আকৌ উভতি আহিব নেকি লকডাউনৰ বিভীষিকা। অমিক্ৰনৰ বৰ্ধিত সংক্ৰমণক লৈ উদ্বিগ্ন কেন্দ্ৰ। সকলো ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰৰ নতুন নিৰ্দেশনা। প্ৰয়োজন হলে সান্ধ্য আইন ঘোষণা কৰাৰ পৰামৰ্শ। দেশত দ্ৰুতভাৱে বাঢ়িছে অমিক্ৰনৰ সংক্ৰমণ। অমিক্ৰন আক্ৰান্তৰ সংখ্যা 200ৰ ঘৰ অতিক্ৰম কৰাৰ পাছতে চিন্তিত দেশৰ স্বাস্থ্য মন্ত্ৰালয়। সংক্ৰমণ প্ৰতিহত কৰিবলৈ ৰাজ্য চৰকাৰক যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰই। শেহতীয়াকৈ পত্ৰযোগে কভিডৰ বাবে ৱাৰ্ড ৰুম সাজু কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰই। প্ৰয়োজন হলে সান্ধ্য আইন, মাইক্ৰ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰো পৰামৰ্শ। 10% অধিক সংক্ৰমণ হলেই মাইক্ৰ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিব পাৰিব। ভাইৰাছৰ প্ৰৱণতা আৰু সংক্ৰমণৰ অৱস্থানৰ তথ্য পৰীক্ষা কৰিবলৈও পৰামৰ্শ দিয়া হৈছে। বিয়া, সভা বা অন্যান্য সামাজিক অনুষ্ঠানত অংশগ্ৰহণকাৰীৰ সংখ্যা হ্ৰাস কৰাৰ আহ্বান। প্ৰয়োজনত বৃহৎ সমাৱেশতো নিষেধাজ্ঞা জাৰি কৰাৰ পৰামৰ্শ কেন্দ্ৰৰ। সংক্ৰমণ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি যিকোনো পৰিস্থিতিতে মোকাবিলা কৰিবলৈ জৰুৰীকালীন বিছনা, ICU, প্ৰয়োজনীয় ঔষধকে ধৰি সকলো সামগ্ৰী সাজু কৰি ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে পত্ৰত। ৰাজ্যসমূহক প্ৰতিদিনে অমিক্ৰনৰ কেছ, সংক্ৰমণৰ হাৰ সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰাৰ পৰামৰ্শ প্ৰদান কৰিছে কেন্দ্ৰই। 100% কৰোণা টীকাকৰণ সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ স্বাস্থ্য মন্ত্ৰালয়ে। ডেল্টা ভাইৰাছতকৈও 3 গুণে ক্ষতিকাৰক অমিক্ৰন। বৰদিন তথা নতুন বছৰৰ প্ৰাক্ষণত সংক্ৰমণ অধিক হোৱাৰ আশংকাত ৰাজ্যসমূহলৈ স্থানীয় আৰু জিলা পৰ্যায়ত ভাইৰাছ সংক্ৰমণৰ প্ৰতিৰোধ সম্পৰ্কীয় নিয়ম কঠোৰভাৱে পালন কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে। নেশ্যনেল ডেস্ক, ঈশান নিউজ।